তেওঁলোকে এবাৰ আমাক এপিল কৰিছে কিন্তু তেওঁলোকৰ এপিলটো আমি মানি লোৱা নাই না আৰু বাজাৰ বিক্ৰী কৰিব নোৱাৰিম এতিয়া গতিকে সেইটো কথা তেওঁলোকে এপিল কৰিছে গতিকে তেওঁলোকৰ এপিলটো কৰা মানে বাজাৰ বৃদ্ধি হোৱা কথা তেখেতসকলে অদ্ভুত ফৰ্মুলা কিছুমান দিছে নতুন নতুন তেওঁলোকে যে ফৰ্মুলা নিজে কিয় কাৰণ আমি বাজৰা তেওঁলোকক মাজতে এছেম্বলিত আমি আপোনালোকে জানে যে যোৱাবাৰ চৰকাৰৰ সময়ত আমি এছেম্বলি আমি বিষয়টো আনি পেলাই আমি বাজৰা বৃদ্ধি কৰিছোঁ গতিকে আজিৰ দিনটোত এটা টেম্পৰেৰী সময়ৰ কাৰণে টেম্পৰেৰী মানে এটা ধৰক পেট্ৰল ডিজেলৰ মূল্য বাঢ়িছে সেইটোতো সদায় ইমান বাঢ়ি নাথাকেতো কমিব যিদিনা কমিব এইটো গতিকে কমিলে গতিকে তেতিয়াতো আজি ভাৰতৰ বৃদ্ধি যেতিয়া হ'ব যেতিয়া পেট্ৰল ডিজেলৰ দাম কমিব তেতিয়া ভাৰততো কমাই নিদিয়ে কথাটো কৈছোঁ সেইকাৰণে বাছ ভাড়া বৃদ্ধি নহয় একদম সাধাৰণ কথা ক'বলৈ খুব সাধাৰণ লোক যাত্ৰী হিচাপে তেওঁলোকে যাত্ৰা কৰে কিন্তু বাছে যি পইচা খুজিব তেওঁলোকে সেইটো দিব কিন্তু বেছিকৈ লৈ আছে এতিয়াও নাই বেছিকৈ লোৱা আপোনালোকে আমাক তথ্য দিব আমি ব্যৱস্থা আৰু এতিয়া আমি আনকি আমাৰ কমিশ্যনক আমি ইমান পৰ্যন্ত অথৰিটি কৰি দিছোঁ যে কোনোবাই যদি প্ৰমাণ সহকাৰে বাছৰ ভাড়া বেছিকৈ লোৱা প্ৰমাণ দিব পাৰে আমি তেওঁলোকৰ যিখন মানে ৰেজিষ্ট্ৰেশ্যন আছে গাড়ীত আমি ৰেজিষ্ট্ৰেশ্যন কেঞ্চেল কৰি দিম নমাই দিম বুলি কৈছে ভাড়া বেছি দিলে যাত্ৰীক নমাই দিম বুলি কৈছে নাই নাই নমাই দিম বুলি তেওঁলোকে ক'লে নমাই দিব নোৱাৰিব নহয় কাৰণ তেওঁলোকৰ নিজৰ খুচি মতে কথাবিলাক ক'লে নহ'ব গতিকে প্ৰশ্নটো হৈছে কি যে বাছ ভাড়া ইমিডিয়েটলি বেছি ধৰক আমি যদি চাওঁ আমি যদি তেওঁলোকৰ ছাইডৰ পৰা চাওঁ যে এতিয়া টোল টেক্সৰ পৰা আৰম্ভ কৰি পেট্ৰল প্ৰাইচৰ পৰা আৰম্ভ কৰি তেওঁলোকে এটা জাষ্টিফিকেশ্যন দিছে যে দিনে দিনে যিহেতু এইবোৰ বাঢ়ি গৈ আছে গতিকে ভাড়াটোৰ ক্ষেত্ৰত কিয় নহ'ব এই ধৰণৰ এটা কথা নাই ঠিক আছে তেওঁলোকে কৈছিল তেওঁলোকৰ কথাখিনি চৰকাৰে গোটেইখিনি আলোচনা কৰিব কিন্তু তেওঁলোকে চাইছোঁ চৰকাৰে এতিয়ালৈকে এই বিষয়টোৰ ওপৰত সিদ্ধান্ত নলয় তেতিয়াহ'লে ভাড়াটো বৃদ্ধি কৰিব নোৱাৰে বাছৰ মালিক আৰু চবৰে মাতিব পাৰিছিলো তেতিয়া মই কৈছিলো যে ভাড়া বৃদ্ধি কৰিব নোৱাৰে নোৱাৰিলে নহয় আৰু কৰাৰ পিছত যদি সেই তথ্য সহকাৰে আমি যদি গম পাওঁ তো তেতিয়াহ'লে তেনেকুৱা ধৰণৰ বাছ মালিকৰ ব্যৱস্থা